Hey guys, E-pathshala YouTube channel eta fresh video leki moi jari bolta hokoloke স্বাগতম জনাইছো। আজি এই ভিডিওটো মই ভাবো আপোনালোকৰ সকলো বিলাক ছাত্ৰ ছাত্ৰীৰ বাবে খুবেই ইম্পৰ্টেন্ট, কাৰণ আজি এই ভিডিওটোত মই আপোনালোকক দেখাম যে গুৱাহাটী ইউনিভাৰ্চিটি 2021 বেটছৰ যি অনলাইন আৰু ওপেন বুক এক্সামিনেশ্যন আছে, ওপেন বুক এক্সামিনেশ্যন কেনেকৈ অনুষ্ঠিত কৰিব 100% অথেন্টিক। গতিকে তাৰ বাবে আপোনালোকে এই ভিডিওটো আপোনালোকে এতিয়াই লাইক কৰি দিয়ক, এই ভিডিওটো আপোনালোকে এতিয়াই শ্বেয়াৰ কৰি দিয়ক, কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিয়ে যি প্ৰক্ৰিয়াৰ সহায়ত বা কেনেকৈ পৰীক্ষা অনুষ্ঠিত কৰিব তাৰ ওপৰত মই আজিৰ পৰা বহুত দিন আগতে ভিডিও এটা বনাইছিলোঁ, য'ত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিছোঁ। এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিয়ে আপোনালোকৰ সেই একে প্ৰক্ৰিয়াৰ সহায়তে আপোনালোকক যি পৰীক্ষা আছে পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব গৈ আছে। সেই ভিডিঅ'টোৰ মই ক্লিপসমূহ বজাই দিম, কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিৰ সেই যি ৱেবছাইট আছে ৱেবছাইটটো বৰ্তমান বন্ধ আহিছে। গতিকে মই এতিয়া আপোনালোকৰ যি ৱেবছাইট আছে ৱেবছাইটটো দেখাব নোৱাৰোঁ, কিন্তু দেখাব নোৱাৰোঁ বুলি ক'লেও আপোনালোকে ভিডিঅ'টো কিন্তু এতিয়া ইয়াতে কেঞ্চেল কৰি নিদিব, পজ কৰি নিদিব, কাৰণ মই আপোনালোকক লাইভ দেখাই দিম যে আপোনালোকৰ যি মই দেখাইছিলোঁ সেই একে প্ৰক্ৰিয়াৰে আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষা অনুষ্ঠিত কৰিব। কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিয়ে আপোনালোকক কি কৰিছে, ইনষ্ট্ৰাকশ্যনেল ভিডিঅ' দিছে। এই যি ইনষ্ট্ৰাকশ্যনেল ভিডিঅ' আছে এই ভিডিঅ'টো মই আপোনালোকক ইয়াত চাওক, এইটো কেনেকৈ আপলোড কৰিব লাগিব ইয়াৰ ওপৰত এই ৱেবছাইটটোৰ ওপৰত মই ভিডিঅ' বনাইছিলোঁৱে। গতিকে ইয়াৰ পিছত মই আপোনালোকক কি কৰিম, সেই ভিডিঅ'টো চলাই দিম, তেতিয়া আপোনালোকে গম পাব যে কেনেকৈ আপোনালোকে কুৱেশ্যন পেপাৰ আহিব বা কি SOP আছে অনলাইন পৰীক্ষাত, সকলোবিলাক আপোনালোকক দেখাই দিম। তাৰপিছত এইটো যিটো ভিডিঅ' আছে এই ভিডিঅ'টো আপোনালোকক লাষ্টত বজাই দিম, যাতে আপোনালোকে যি ভিডিঅ' আছে ভিডিঅ'টোৰ আপোনালোকে অথেণ্টিকেশ্যনটো আপোনালোকে ধৰিব পাৰে বা ভুল নে শুদ্ধ সেইটো আপোনালোকে ধৰিব পাৰে। গতিকে মই কৈছোঁ আপোনালোকৰ এই একে প্ৰক্ৰিয়াৰ সহায়ত আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষা অনুষ্ঠিত হ'ব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত আপোনালোকে যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, লাইক কৰিব, কাৰণ আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষা এই প্ৰক্ৰিয়াৰে অনুষ্ঠিত কৰা হ'বই, যে এইটো এতিয়া মোৰ ফালৰ পৰা আপোনালোকে 100% চিয়'ৰ ল'ব পাৰে। গতিকে এতিয়া হওক মই সেই ভিডিঅ'টোত কি কৈছিলোঁ সেইটো চাই লওক, ভালদৰে চাব, কাৰণ এই প্ৰক্ৰিয়াৰ সহায়তে আপোনালোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব। দিয়া হৈছিলে যে ষ্টুডেণ্ট হেজ টু লগ ইন উইথ দ্য ইউজাৰ এণ্ড পাছ কোড চেণ্ড থ্ৰু SMS। অৰ্থাৎ প্ৰথম যে ইনষ্ট্ৰাকশ্যন দিছিলে যোৱাবাৰ তাত কৈছিলে যে যি ষ্টুডেণ্ট আছে ষ্টুডেণ্টে ইউজাৰ নেম আৰু পাছ কোডটো দি তেওঁলোকে কি কৰিব লাগিব, লগ ইন কৰিব লাগিব, আৰু যি ইউজাৰ আৰু পাছ কোড আছে এইটো তোমালোকৰ SMS-ৰ থ্ৰুৱেদি দিব লাগে বা SMS-ৰ থ্ৰুৱেদি গুৱাহাটী ইউনিভাৰ্চিটিয়ে সকলোবিলাক ষ্টুডেণ্টক দি দিয়ে। তাৰপিছত 2 নম্বৰত কৈছিলে যে আফটাৰ লগ ইন ষ্টুডেণ্ট স্পেচিফিক পেজ উইল বি এভেইলেবল উইথ কুৱেশ্যন পেপাৰ ডাউনলোড এনচাৰ পেপাৰ আপলোড কেপশ্যন। ইউ আৰ ৰিকুৱেষ্টেড টু এনচিয়ৰ এবাউট ডিউৰেশ্যন অফ এক্সাম ডিছপ্লে ইন ছাবজেক্ট এণ্ড পেপাৰ গ্ৰেড। অৰ্থাৎ ইয়াত কৈছে যে তোমালোকে যেতিয়া লগ ইন কৰিবা তাত তোমালোকৰ কুৱেশ্যন পেপাৰ ডাউনলোড অপশ্যন আৰু এনচাৰ পেপাৰ আপলোড অপশ্যনটো থাকিব। তোমালোকৰ যি ডিউৰেশ্যন টাইম দিয়া হৈছে সেই টাইমটো তোমালোকক চাই থাকিবৰ বাবে অনুৰোধ জনাইছে। 3 নম্বৰ যিটো অপশ্যন আছে 3 নম্বৰ অপশ্যনত কোৱা আছিল ইন ডাউনলোড কলম ক্লিক ডাউনলোড ফৰ কুৱেশ্যন পেপাৰ। অৰ্থাৎ মই তোমালোকক ভিডিঅ'টোৰ মাজত দেখাই দিম যে ক'ত ডাউনলোড অপশ্যনটো থাকে, ক'ত কুৱেশ্যন পেপাৰ এনচাৰ অপশ্যনটো থাকে, সকলোবিলাক দেখাই দিম, তোমালোকে চাই থাকিবা। গতিকে তাত থাকিব বুলি কৈছে। 4 নম্বৰ যিটো অপশ্যন আছে 4 নম্বৰ অপশ্যনটোত কৈছে ইউ আৰ এলাউড টু ইউজ অনলি 10 পেজ। চোৱা যোৱাবাৰ 10টা পেজ দিছিলে, অৰ্থাৎ 10টা A4 পেজত তেওঁলোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছিলে এনচাৰ স্ক্ৰিপ্টটো তোমালোকৰ লিখিব লাগিছিলে, সকলোবিলাক এনচাৰ লিখিব লাগিছিলে, আৰু সেইটো তোমালোকৰ কি কৰিব লাগিছিল 5 MB তলত PDF বনাই কিনে আপলোড কৰিব লাগিছিল। আচলতে একেলগে আপলোড কৰিলেও হৈছিলে। গতিকে এইবাৰ কি হয় SOP-খন আহিলেহে আমি গম পাম। তাৰপিছত কৈছে যে ষ্টুডেণ্টছ ওৱান্স ইউৰ এক্সামিনেশ্যন ডিউৰেশ্যন ইজ অভাৰ আপলোড এনচাৰ উইল বি এক্টিভেট। আচলতে এই যি 5 নম্বৰ অপশ্যনটো আছে 5 নম্বৰ অপশ্যনটো কোৱা হৈছে যে যেতিয়াই তোমালোকৰ পৰীক্ষাৰ যি ডিউৰেশ্যন আছে অভাৰ হয় তেতিয়াই এনচাৰ পেপাৰ যি আপলোড অপশ্যন আছে এইটো খুলি দিয়া হয়, কিন্তু তোমালোকৰ চেঞ্জ কৰা হৈছে, এইটো চেঞ্জ কৰিছিলে পিছত, গতিকে এইটো ইমান ইম্পৰ্টেণ্ট নহয়। তাৰপিছত কৈছে আফটাৰ এক্সাম এনচাৰ স্ক্ৰিপ্ট ইন A4 চাইজ শ্বীট টু বি স্কেন ইন PDF ফৰ্মেটত। অৰ্থাৎ যি এনচাৰ স্ক্ৰিপ্ট আপলোড কৰিব লাগিছিল যোৱাবাৰ সেইটো PDF ফাইলত আছিলে, PDF ফৰ্মেটত আছিলে। এইবাৰো মই যিমান দূৰ ভাবোঁ PDF ফৰ্মেটত দিব, ইলত যাব নোৱাৰে। অৰ্থাৎ গোটেইকেইটা ফাইল আপোনালোকৰ 5 MBৰ ওপৰত যাব নোৱাৰে, আৰু 10টা PDF আপলোড কৰিব পাৰিব বুলি কৈছিলে, কিন্তু লাষ্টত কি কৰিছিলে এটা PDF বনাই কিনেও আপলোড কৰিব পাৰিব বুলি সকলোকে জনাইছিল।
ইউজ এনি মোবাইল এপ টু জেনেৰেট PDF অৰ্থাৎ কোৱা হৈছে যে মোবাইল এপ ইউজ কৰিব দিছিলে ইয়াৰ ওপৰত মই বহুত ভিডিঅ' বনাইছিলোঁ যে কেনেকৈ PDF বনাব পাৰি কেনেকৈ কি কৰিব পাৰি বেষ্ট ভিউড ইন লেটেষ্ট ভাৰ্জন অফ মঞ্জিলা ফায়াৰফক্স গুগল ক্ৰম অৰ্থাৎ এইটো কোৱা হৈছে যে যি তোমালোকৰ এই ৱেবছাইটটো আছে এই ৱেবছাইটটো তোমালোকৰ মঞ্জিলা ফায়াৰফক্স আৰু গুগল ক্ৰমৰ লেটেষ্ট ভাৰ্জনতে ভালদৰে কাম কৰে ইয়াত কোৱা হৈছিলে গুৱাহাটী ইউনিভাৰ্চিটি SOP ইয়াত যোৱাবাৰৰ পৰীক্ষাৰ যিখন SOP আছিল SOPখন দিছে তোমালোকে যদি বিচৰা যে গুৱাহাটী ইউনিভাৰ্চিটি যোৱাবাৰ SOPখনত কি দিছিলে সেইটো যদি তোমালোকে চাব বিচাৰা তেতিয়াহ'লে তাৰ ওপৰত মই ভিডিঅ' এটা বনাব পাৰোঁ যদিহে তোমালোকে বিচাৰা আকৌ কৈছোঁ যদিহে তোমালোকে বিচাৰা তাৰপিছত কি কৰিব লাগিছিল ইয়াত যে এগ্ৰি আছে আই এগ্ৰিত ক্লিক কৰাৰ পিছত প্ৰচিড কৰিব লাগিব প্ৰচিড কৰাৰ পিছত ষ্টুডেণ্ট লগইন আহিব এনেকৈ ইয়াৰ পিছত মই তোমালোকক মোবাইলত দেখাই আছোঁ কেনেকৈ কি কৰিব লাগে অ'কে ইয়াত আপোনালোকৰ যি ইউজাৰ নেম আছে ইউজাৰ নেমটো আৰু যি পাছৱৰ্ড আছে পাছৱৰ্ডটো আপোনালোকৰ যি ৰেজিষ্টাৰ মোবাইল নম্বৰ আছিলে সেই ৰেজিষ্টাৰ মোবাইল নম্বৰ আৰু ইমেইল আইডিত আহিছিলে আমি কি কৰিব লাগিছিল ইয়াত ইউজাৰ আইডি আৰু আপোনালোকৰ যি পাছৱৰ্ড আছে পাছৱৰ্ডটো দি কিনে ছাবমিট কৰিব লাগিছিল ছাবমিট কৰাৰ পিছত আপোনালোকৰ যি ষ্টুডেণ্ট প্ৰফাইল থাকে ষ্টুডেণ্ট প্ৰফাইলটো খোল খায় আচলতে তাত আপোনালোকৰ যি কুৱেশ্যন পেপাৰ আছে কেনেকৈ আপোনালোকে আপলোড কৰিব লাগিব সকলোবিলাক অপশ্যনে তাত দিয়াই আছিলে গতিকে মই আপোনালোকক দেখাই আছোঁ কিন্তু মই নকওঁ যে এইবাৰো এনেকুৱাভাৱে অনুষ্ঠিত হ'বই হয়তো এই যি ৱেবছাইট আছে এই ৱেবছাইটটোতে আপোনালোকৰ যি পৰীক্ষা আছে অপেন বুক এক্সামিনেশ্যন সেই এক্সামিনেশ্যনৰ যি কুৱেশ্যন পেপাৰ আছে কুৱেশ্যন পেপাৰসমূহ হয়তো ইয়াতে দিব পাৰে আচলতে পাৰেহে এই যি ৱেবছাইট আছে ৱেবছাইটৰ লিংকটো মই এনে আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত দিবৰ বাবে এবাৰ চেষ্টা কৰিম যদিহে আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে নিজে এবাৰ ট্ৰাই কৰি চাব পাৰে মই কৈছোঁ যে এনে এবাৰ আপোনালোকে চাব পাৰে এইটো ফিক্স নহয় আৰু যে ইয়াতে দিব বুলি কিন্তু আপোনালোকে যোৱাবাৰ কেনেকৈ পৰীক্ষা অনুষ্ঠিত হৈছিল সেইটো জনাটো অলপ দৰকাৰী সেয়েহে আপোনালোকৰ বাবে মই এই ভিডিঅ'টো আনিছোঁ কাৰণ আপোনালোকে যদিহে যোৱাবাৰ কেনেকৈ পৰীক্ষা অনুষ্ঠিত হৈছিল সেইটো যদি অলপ জানে বা তাৰ বিষয়ে যদি অলপ অৱগত হয় তেতিয়াহ'লে এইবাৰ যিসকলে নতুনকৈ পৰীক্ষা দিব তেওঁলোকে নিশ্চয় ইয়াৰ পৰা কিছু পৰিমাণে হ'লেও উপকৃত হ'ব এতিয়া চাওক এনেকৈ আপোনালোকৰ কি হৈছিলে এখন পপ আপ আহিছিলে মানে নতুনকৈ এটা লগইন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব ইণ্টাৰফেচত আপোনালোকে কি কৰিব লাগিছিল ওপৰত যে আছে ডাউনলোড কুৱেশ্যন পেপাৰত যাব লাগিছিল এতিয়া চাওক ইয়াত আপোনালোকৰ যি কুৱেশ্যন পেপাৰবিলাক আছিলে কুৱেশ্যন পেপাৰবিলাক আহি গৈছিলে ইয়াত চাওক ডাউনলোড এইটো অপশ্যন দেখিছে নহয় ডাউনলোড অপশ্যন এইটো আৰু এনচাৰ পেপাৰ আপলোড অৰ্থাৎ ডাউনলোড যিটো অপশ্যন আছে এই অপশ্যনটোত আপোনালোকৰ যি কুৱেশ্যন পেপাৰবিলাক আহিছিলে আৰু এনচ পেপাৰ আপলোড এই যি অপশ্যন আছে এই অপশ্যনটোত থৈ দি আপোনালোকৰ যি এনচাৰ পেপাৰ আছিলে অৰ্থাৎ যি আপোনালোকে এনচাৰ কৰিলে সেই ফাইলকেইটা ইয়াত PDF বনাই কিনে আপলোড কৰিব লাগিছিল আৰু ইয়াত নোট দিয়া আছিলে চাওক যে আপলোডিং ফেচিলিটি অফ এনচাৰ স্ক্ৰিপ্ট উইল এভেইলেবল আফটাৰ 30 মিনিটছ অফ কমেন্সমেণ্ট অফ এক্সামিনেশ্যন এণ্ড উইল ৰিমেইন টিল 1 hour আফটাৰ দ্য এণ্ড অফ এক্সামিনেশ্যন অৰ্থাৎ ইয়াত কৈছিলে যে আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হোৱা 30 মিনিট পিছতে আপোনালোকৰ যি কুৱেশ্যন পেপাৰ আছে আপোনালোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছে এনচাৰ স্ক্ৰিপ্টখিনিতে আপলোড কৰা অপশ্যনটো আছিলে আৰু পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা সময় আপোনালোকক দিয়া হৈছিলে সেই আপোনালোকৰ যি কুৱেশ্যন এনচাৰ স্ক্ৰিপ্ট আছিলে সেই এনচাৰ স্ক্ৰিপ্টসমূহ আপলোড কৰাৰ কাৰণে আপোনালোকক দিছিলে গতিকে যিসকলে এইবাৰ নতুনকৈ পৰীক্ষা দিব তেওঁলোকে হয়তো এই কথাটোৰ লগত অৱগত হ'ল যে যোৱাবাৰ কেনেকৈ পৰীক্ষা অনুষ্ঠিত হৈছিলে হয়তো এইবাৰ এই যি ৱেবছাইট আছে এই ৱেবছাইটটোৱেই তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে তেওঁলোকৰ যি পৰীক্ষা আছে পৰীক্ষাসমূহ অনুষ্ঠিত কৰাৰ কাৰণে গতিকে আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'লা যদিহে ভাবা এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও তোমালোকক উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিবা এই ভিডিঅ'টো তোমালোকে যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়ত কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম